আয়ুষ ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰ বা স্বাগতম জনালোঁ। আৰু আজি যোৱাকালি ভিডিঅ' তেনেকৈ দিয়া নহ'ল, এটা শ্বৰ্ট ভিডিঅ' দি দিছোঁ। আপোনালোকে গম পায় মৰমৰ জণ্ডিচ হৈ আছে, জণ্ডিচ বহুতখিনি ভাল পালে। সেইদিনাখন জাৰাই আনিলোঁ, আপোনালোকে চাইছে, মই ভিডিঅ'ত দি দিছোঁ। আৰু তাক মানে বইল খুৱাই আছোঁ যদিও পৰহিৰ পৰা শিঙি মাছ তেনেকৈ অকণমান তেল কালজিৰা তেনেকৈ দি পেলাই স্কোৱাচৰ লগত তেনেকৈ বনাই খুৱাই আছোঁ। কালি মই মৰমক হস্পিটেললৈকে লৈ গৈছিলোঁ। ভাবিছিলোঁ জাৰিলে বাৰু ঠিকেই আছে, কিন্তু কিমানখিনি জণ্ডিচ আছে নে একেবাৰে নোহোৱা হ'ল, তো সেইটো চাবৰ বাবে ভাবিছিলোঁ ব্লাড টেষ্ট কৰি পেলাই মই চাম, মানে ব্লাড টেষ্ট কৰাম আৰু হস্পিটেলত লৈ গৈ পেলাই। সেয়ে মই যোৱাকালি বেলতলা হস্পিটেললৈকে গ'লোঁ। বহুত বহুত দিগদাৰ দিলে, মানে ঘৰতে কৈ গৈছিলে সি ব্লাড টেষ্ট নকৰে বুলি, কিন্তু বহুত কিবাকিবি কৈ পেলাই ভাবিছিলোঁ সি মানে অলপ এই আহিছে, মানে লাইনত আহিছে, কৰিব আৰু তেনেকুৱা। কিন্তু যেয়ে মানে ডক্টৰে ব্লাড টেষ্ট লিখি দিলে তেতিয়াৰ পিছত আৰু মোৰ ওচৰত সি নায়েই আৰু, গুচি গ'ল। মই ব্লাড টেষ্ট নকৰোঁ তেনেকৈ যি ভাবিছোঁ। তেনেকৈ ব্লাড টেষ্ট নকৰিলে যেতিয়া এটা যিটো মানে লিকুইড পায়, এটা বটলত 1 লিটাৰ বটলত হয়তো মানে অলপ লিকুইড কিবা এটা মিক্স কৰি কৰি কিবাকিবি মিক্স কৰি কৰি বনাই দিয়ে, সেইটো খালেও বহুত ভাল হয়। লিভাৰটো মানে ঠিক হয়, লিভাৰৰ কিবা প্ৰব্লেম থাকিলে সেইটো ঠিক হয়, মানে জণ্ডিচৰ ক্ষেত্ৰত আৰু। আৰু ধৰক খোৱা ৰুচিটো আহে, ভোক লাগে, মানে তেনেকুৱা বহুতখিনি মানে জণ্ডিচৰ হেৰি কাৰণে বহুত ভাল হয়। তো কলেজ গেটত আছে বুলি শুনিছোঁ, সেয়ে মই যাব ৰেডি হৈছোঁ প্ৰায়। টেষ্ট কৰিলে হৈ গ'ল, তথাপিও তাৰ আগত মানে এতিয়া চাহ একাপ খাই যাওঁ, কাৰণ চাহ নাখালে ভাল নালাগে। আজি গাখীৰৰ চচপেনতে চাহ বনাই দিওঁ, গাখীৰ শেষে হৈ গ'ল, সেয়ে অকণমান আছে, চাহখিনি বনাই লওঁ, কাৰণ কিয় চাহ একাপ খাই নগ'লে ভাল নালাগে। গৈ আছোঁ এতিয়া শকুন্তলা কলনীৰে, এইফালে শ্বৰ্টকাট হয় সন্ত্ৰাখাৰা আৰু কিয় পুছা হামক ৰোজা আপোনালোক ৰোজা ই কিয় হে ৰোজা ৰখা হে আপোনাৰ নাম কিয় হে বড়ো বহন হে না ছোটি বহন কতনা বড়া হে ইতনা বড়া ও আচ্ছা ইতনা হে ও ঠিক হে বাই বাই हम ओ मेडिसिन लाने के लिए जा रहे हैं। मम्मी भी जाते हैं। अच्छा ठीक है, बाय बाय। এয়া মই দোকানলৈকে আহিছিলোঁ, কিন্তু দোকান এতিয়াও খোলাই নাই, বন্ধ। আৰু আমাৰ এইজনীক লগ পালোঁ। হাই ফ্ৰেণ্ড, এইজনী কোন হয়? মই মামী ভাগিন মামীৰ ভাগিনী। কোন মামী? তুমি কোন তেনেহ'লে? ক'ব লাগে যে এইজনী মোৰ মামী হয়, হয়নে? এতিয়া এই তাৰমানে টিউচনত আহিছে, টিউচন যাব, লগ পালোঁ, ভাল লাগিল লগ পাই, হয়নে? মোৰো ভাল লাগিল। এতিয়া দোকানখন বন্ধ আছে, এতিয়া নুখোলে বুলি গম পালোঁ, 7:30-7:30 খুলিব, সেয়ে মই গুচি আহিলোঁ ৰাজিয়া হোটেল।